মাহর শেষর ফলে দিল্লির কুড়ানীতির গোচরত গ্রেপ্তার হওয়া আম আদমি পার্টির নেতা তথা দিল্লির প্রাক্তন উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়া কেন্দ্রের শাসনাধিষ্ঠ বিজেপি সরকারক কটাক্ষ করে এক বার্তা প্রেরণ করেছে। সিসোদিয়ার টুইটার হ্যান্ডেলত প্রকাশ হওয়া এই বার্তাটি কারাগারে প্রত্যক্ষ করলেও তেওঁর মনোবল ভাঙিব নয় বলে সকিয়া দিছে। এই প্রসঙ্গতে সিসোদিয়া ব্রিটিশ উপনিবেশের সময় ভারতীয় জনসাধারণে চলা স্বাধীনতা সংগ্রামের প্রসঙ্গ উত্থাপন করেছে। আর সমর্থন জানাই গেছো সবকে। সুৰা নীতিৰ কেলেংকাৰীৰ গোচৰত আপ নেতাগৰাকীক 7 দিনৰ বাবে এনফৰ্চমেণ্ট ডাইৰেক্টৰে জিম্মালৈ প্ৰেৰণ কৰা হৈছিল। তেওঁ কাৰাগাৰৰ পৰা এই বাৰ্তা প্ৰেৰণ কৰিছে যে তিহাৰ কাৰাগাৰত ঘণ্টাৰ পিছত ঘণ্টা ধৰি জেৰাৰ অন্তত বৃহস্পতিবাৰে কেন্দ্ৰীয় এনফৰ্চমেণ্ট ডাইৰেক্টৰেট সিসোদিয়াক গ্ৰেপ্তাৰ কৰিছিল। ইয়াৰ পূৰ্বে চিবিআইও একেটা গোচৰত তেওঁক গ্ৰেপ্তাৰ কৰিছিল। কালি শুনানিৰ সময়ত সিসোদিয়াৰ অধিবক্তাই ইউডিক কঠোৰ সমালোচনা কৰি তদন্ত সন্থাটোৱে আইনৰ যথাযথ প্ৰক্ৰিয়াৰ মাজেৰে নোযোৱাকৈ গ্ৰেপ্তাৰ অধিকাৰ হিচাপে বিবেচনা কৰিছে বুলি মন্তব্য কৰিছিল। বিশেষ আদালতত সিসোদিয়াৰ অধিবক্তা দয়ান কৃষ্ণই বৰ্তমান কেন্দ্ৰীয় সংস্থাসমূহে গ্ৰেপ্তাৰক অধিকাৰ হিচাপে লোৱাটো এটা ফেশ্বন হৈ পৰিছে বুলি উল্লেখ কৰিছে। তেওঁ লগতে কয় যে এই আদালতে গুৰুত্ব দিয়াৰ সময় আহি পৰিছে বুলিও আদালতক আহ্বান জনাইছিল।